কামাখ্যা দেৱালয় উত্তৰ পূৰ্বৰ হিন্দু ধৰ্মৰ এক প্ৰাচীন মন্দিৰ সমগ্ৰ ভাৰতবৰ্ষত থকা মুঠ 51খন শক্তিপীঠৰ মাজৰ অন্যতম গুৰুত্বপূৰ্ণ পীঠ এই কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত কামাখ্যা দেৱীৰ এই মন্দিৰকেই ৰাজ্যখনৰ সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰভাৱশালী মন্দিৰ বুলি ভবা হয় অতি প্ৰাচীন কালৰে পৰা অসমৰ ইতিহাসৰ ৰাজনৈতিক আৰু ধাৰ্মিক দুয়োটা দিশতেই শক্তি উপাসনাৰ কেন্দ্ৰস্থল কামাখ্যাই অতিশয় গুৰুত্বপূৰ্ণ প্ৰভাৱ বিস্তাৰ কৰি আহিছে দক্ষৰ জীয়ৰী সতীয়ে পিতৃৰ অমতত মহাদেৱৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল সম্পত্তি নাইকিয়া টুকুনা বুলি মহাদেৱক দক্ষই চকু পাৰি দেখিব নোৱাৰিছিল এবাৰ দক্ষই এটা যজ্ঞৰ আয়োজন কৰিলে কিন্তু সেই যজ্ঞলৈ জোঁৱায়েক মহাদেৱক নিমন্ত্ৰণ নকৰিলে তথাপিও সতীয়ে বিনা নিমন্ত্ৰণে পিতৃৰ যজ্ঞস্থলীত গৈ উপস্থিত হলগৈ জীয়েকক দেখি দক্ষৰ খঙে চুলিৰ আগফালে আৰু মহাদেৱক ভৎসনা কৰিবলৈ ধৰিলে স্বামীৰ বদনাম সহিব নোৱাৰি সতীয়ে যজ্ঞস্থলীতেই প্ৰাণত্যাগ কৰিলে পত্নীৰ বিয়োগত মহাদেৱ শোকত বলীয়া হোৱাৰ দৰে হ'ল আৰু সতীৰ মৃতদেহ কান্ধত তুলি লৈ বিশ্বভ্ৰমী ফুৰিবলৈ ধৰিলে এনেদৰে ঘূৰি ফুৰোতে লাহে লাহে মৃতদেহটো গেলি শৰীৰৰ অংশবোৰ ঠায়ে ঠায়ে পৰি ৰ'ল সতীৰ দেহৰ বিভিন্ন অংগ বিভিন্ন ঠাইত পৰাত সেই ঠাইত একোখন দেৱীপীঠৰ সূচনা হৈছিল য'তেই এনে অংশ পৰিল তাতে একোখন তীৰ্থস্থান গঢ়ি উঠিল বহুতে বিশ্বাস কৰে ভগৱান শ্ৰীকৃষ্ণই সুদৰ্শন চক্ৰৰ জৰিয়তে শিৱৰ কান্ধত থকা সতীৰ দেহাটো কাটি গৈছিল যাৰ ফলস্বৰূপে বিভিন্ন প্ৰান্তত পৰি গৈছিল সতীৰ দেহৰ অংশ আৰু সেই প্ৰান্তসমূহতেই সৃষ্টি হৈছে একোখনকৈ শক্তিপীঠ কামাখ্যা মন্দিৰলৈ আহিবলৈ তিনিটা বিশেষ পথ আছে এইটো মালিগাঁৱৰ পৰা মা কামাখ্যা মন্দিৰ সংযোগী পথ এই মসৃণ পথৰ জৰিয়তে আপুনি আহিব পাৰিব মা কামাখ্যা মন্দিৰলৈ অম্বুবাচীত এই পথ ব্যৱহাৰ কৰি কামাখ্যা মন্দিৰলৈ বুলি আহিছে লক্ষাধিক ভক্ত অন্যহাতেদি এই খটখটি সদৃশ পথ হৈছে কামাখ্যা মন্দিৰ আৰু মালিগাঁও সংযোগী পথ এই পথৰ জৰিয়তে পদব্ৰজে মা কামাখ্যা মন্দিৰৰ চৌহদত প্ৰৱেশ কৰিব পাৰে ভক্তই যিটো পথ নৰকাসুৰে নিৰ্মাণ কৰিছিল বুলিও প্ৰবাদ আছে অন্যহাতেদি ঐতিহাসিক পথ হিচাপে জনাজাত এই পথ হৈছে মেখেলা উজোৱা পথ হিচাপে প্ৰাগজ্যোতিষপতি কিৰাতবংশীয় নৰকাসুৰ আছিল কামাখ্যা দেৱীৰ পৰম ভক্ত তেওঁৱেই নীলাচল পাহাৰত প্ৰথম এই মন্দিৰ ভাগ প্ৰতিষ্ঠা কৰিছিল প্ৰবাদ আছে যে এবাৰ নৰকাসুৰে কামাখ্যা দেৱীৰ দৰ্শন পালে দেৱীৰ স্বৰ্গীয় সৌন্দৰ্যই প্ৰাগ জ্যোতিষাধিপতিৰ মতিভ্ৰম ঘটালে তেওঁ দেৱীক বিবাহৰ প্ৰস্তাৱ আগবঢ়ালে দেৱীয়ে ক'লে যে দেৱী আৰু নৰমনীষৰ মাজত বৈবাহিক সম্পৰ্ক অসম্ভৱ কথা কিন্তু নৰকাসুৰে যিকোনো প্ৰকাৰে বিয়া কৰাবলৈ জিদ ধৰাত কামাখ্যা দেৱীয়ে তেওঁৰ পৰা পৰিত্ৰাণ পাবলৈ এটা বুদ্ধি সাজিলে দেৱীয়ে ক'লে যে নৰকাসুৰে যদি মন্দিৰ দৰ্শনাৰ্থীসকলৰ সুবিধাৰ্থে নীলাচল পাহাৰৰ নামনিৰ পৰা মন্দিৰলৈ একেনিশাৰ ভিতৰতে এটা শিলৰ খটখটি সাজি দিয়ে তেন্তে তেওঁ নৰকাসুৰৰ সৈতে বিয়াত বহিবলৈ ৰাজি আছে দেৱীয়ে ভাবিছিল নৰকাসুৰে এই কাম কৰিব নোৱাৰিব কিন্তু দেৱীৰ ধাৰণাক ভুল প্ৰমাণিত কৰি নিশা শেষ হোৱাৰ আগেই খটখটি নিৰ্মাণৰ কাম শেষ হোৱাৰ উপক্ৰম হ'ল দেৱীয়ে দেখিলে কথা বিষম সেয়েহে তেওঁ চক্ৰান্তৰ আশ্ৰয় ল'বলৈ বাধ্য হ'ল তেওঁ কুকুৰাক আদেশ দিলে ডাক দিবলৈ নিশা শেষ নোহোৱাকৈয়ে কুকুৰাই ডাক দিলে দেৱীয়ে নৰকাসুৰক ক'লে যে কুকুৰাই ডাক দিলে ৰাতি পুৱালে নৰকাসুৰে চৰ্ত পূৰণ কৰিব নোৱাৰিলে প্ৰচণ্ড ক্ৰোধত নৰকাসুৰে খেদি খেদি গৈ বৰ্তমানৰ কুকুৰাকটা নামৰ ঠাই টুকুৰাত মায়াবী কুকুৰাটো দুচেওকৈ কাটিলে নৰকাসুৰে নিৰ্মাণ কৰা বুলি প্ৰবাদ থকা মেখেলা উজোৱা নামৰ শিলৰ খটখটিটো আজিও দেখিবলৈ পোৱা যায় অম্বুবাচীৰ সময়ছোৱাত প্ৰদব্ৰজে মেখেলা উজোৱা পথেৰেও মা কামাখ্যাক দৰ্শনৰ বাবে ভক্তই এই পথ ব্যৱহাৰ কৰিব পাৰে মৃগাংক মোহন দত্তৰ ৰিপৰ্ট লোকেল 18 গুৱাহাটী